ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট আসাম ৰিক্ৰুইটমেণ্ট 2020 এপ্লাই ফৰ 26 মটৰ ভেহিকল ইনস্পেক্টৰ ভেকেঞ্চি পোষ্ট। গতিকে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ 26টা মটৰ ভেহিকল ইনস্পেক্টৰৰ পোষ্ট ওলাইছে। আপোনালোকে যদি এলিজিবল হয় তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াৰ ডিটেইলছ মই এতিয়া কৈ যাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এনেধৰণৰ লেটেষ্ট নিউজ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো ক্লিক কৰি অল কৰি ৰাখিব। ইয়াত লিখা আছে নেম অফ পোষ্ট MVI, তাৰপিছত নাম্বাৰ অফ পোষ্ট 26, পে স্কেল এটা আপোনালোকে চাব পাৰিব। তাৰপিছত ইয়াত এজ হ'ব লাগিব। দ্য কেণ্ডিডেট শ্বুড নট বি লেছ দেন 21 ইয়াৰ্ছ অফ এজ, গতিকে আপোনালোকে 21 ইয়াৰ্ছ হ'ব লাগিব, এণ্ড নট মৰ দেন 38 ইয়াৰ্ছ অফ এজ অন আপোনালোকৰ 2020 চনৰ 1 জানুৱাৰীত 38 ইয়াৰ্ছৰ ওপৰ হ'ব নোৱাৰিব। তাৰপিছত কিন্তু আপাৰ এজ লিমিটৰ ৰিলেক্সেশ্যন দিয়া আছে, 5 বছৰ দিয়া আছে SC ST সকলৰ কাৰণে। তাৰপিছত 2 নম্বৰত দিয়া আছে ইয়াত 3 ইয়াৰ্ছ ফৰ OBC MOBC, গতিকে OBC আৰু MOBC সকলৰ কাৰণে 3 ইয়াৰ্ছ ৰিলেক্সেশ্যন দিয়া আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন এইটো অতি ইম্পৰ্টেণ্ট, HS SLC হায়াৰ ছেকেণ্ডেৰী উইথ 3 ইয়াৰ্ছ ডিপ্ল'মা ইন অট'মোবাইল অ'ৰ মেকানিকেল ইঞ্জিনিয়াৰিং ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট অফ গভৰ্ণমেণ্ট অফ আসাম, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড অলছ' ডিউলি ৰিকগনাইজ বাই AICTE। গতিকে আপোনালোকৰ ডিপ্ল'মা লাগিব, অট'মোবাইল বা মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা লাগিব, লগতে হায়াৰ ছেকেণ্ডেৰী আপোনালোকে পাছ হ'ব লাগিব। এলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াত দিয়া আছে, দ্য কেণ্ডিডেট মাষ্ট বি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম। তাৰপিছত আপোনালোকৰ ইয়াৰ PRC দৰকাৰ হ'ব, অ'ৰ দিয়া আছে, দ্য কেণ্ডিডেট মাষ্ট প্ৰডিউচ ভেলিড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ ইন দ্য ষ্টেট অফ আসাম এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম। গতিকে এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড লাগিব। তাৰ ফিজিকেল ফিটনেছ ইয়াত দিয়া আছে, আপোনালোকে চাব পাৰিব ফিজিকেল ফিটনেছ। এপ্লিকেশ্যন ফি জেনেৰেল কেটেগৰী আৰু EWD সকলৰ কাৰণে 285.40, তাৰপিছত SC ST OBC MOBC কাৰণে 185.40, BPL সকলৰ কাৰণে 35.40 আৰু PWD সকলৰ কাৰণে 35.40। হাউ টু এপ্লাই, মই ইয়াৰ লিংক অনলাইন এপ্লাই লিংক মোৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডিৰেক্টলি এপ্লাই কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছ, ষ্টাৰ্টিং ডেট হৈছে 14 তাৰিখ আৰু আজিৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 9 নৱেম্বৰ। গতিকে আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত ইয়াৰ অনলাইন এপ্লাই লিংক পাব, তাৰ পৰা আপোনালোকে ডিৰেক্টলি এপ্লাই কৰিব পাৰিব। আৰু যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে বুলি ভাবে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।